হয় শিবসাগৰৰ খানামুখ দিখৌমুখ ঘাটত প্ৰতিমা বিসৰ্জন চলি আছে। মই বৰ্তমান দেখুৱাইছোঁ এভাগী প্ৰতিমা বৰ্তমান বিসৰ্জন দিয়া হৈছে এই দিখৌ নদীত। শিবসাগৰ জিলাত শিবসাগৰ চহৰৰ এলেকাত প্ৰায় 17খন পূজা মণ্ডপ আছিলে আৰু কালি তাৰে পাঁচভাগী প্ৰতিমা দিখৌ বুকুত বিসৰ্জন দিয়া হৈছিলে আৰু তাৰপিছত আজি বাকী প্ৰতিমাবিলাক বিসৰ্জন দিয়া হৈছে। এয়া মই দেখুৱাইছোঁ কেইবাদিন ধৰি আনন্দ উৎসাহেৰে দুৰ্গা পূজা উদযাপন কৰিলে, তাৰপিছত আজি আচলতে সেমেকা চকুৰে বিদায় দিছে ভক্তসকলে। এয়া মই দেখুৱাইছোঁ মাক আজি বিদায় দিছে। মই ভাষ্য ল'ম যিসকলে আজি দুৰ্গা পূজা এই সময়ছোৱাত আনন্দ উৎসাহে পাৰ কৰিছিলে, তাৰপিছত আজি মই বৰ্তমান ভাষ্য ল'ম। আজি মাক বিদায় দিলে হয়তো দুখো লাগিছে, কি ক'ব? আজি এইবাৰ ক'বলৈ গ'লে পূজা এবাৰ আমাৰ অলপ দিনটো হিচাপে ক'বলৈ গ'লে কমো হ'ল, বা আমি যিমানখিনি পাৰোঁ কষ্ট কৰিলোঁ। আজি মাৰ এই ধৰিত্ৰীৰ পৰা যোৱাৰ সময় তেওঁক আমি হাঁহিমুখে ক'ম বা দুখ মনেৰে ক'ম যে আমি তেওঁক বিদায় দিবলৈ যিমান পাৰোঁ চেষ্টা কৰিছোঁ আৰু আশা কৰোঁ দেৱী মায়ে সকলোৰে মংগল কামনা কৰিছোঁ আৰু সকলোকে আশীৰ্বাদ কৰক যাতে সকলোৰে ভাল হওক। এয়া মই দেখুৱাইছোঁ শিৱসাগৰৰ খানামুখ দিখৌ ঘাটত প্ৰতিমা বিসৰ্জন চলি আছে বাৰু। আজিৰ দিনটোত 13খন পূজা মণ্ডপৰ প্ৰতিমা আজি এয়া দিখৌ নদীত বিসৰ্জন দিয়া হৈছে মই দেখুৱাইছোঁ, আৰু নিয়াৰিকৈ যাতে ইয়াত প্ৰতিমাসমূহ বিসৰ্জন দিব পাৰে, কোনো ধৰণৰ যাতে অঘটন নহয় তাৰ বাবেও পদক্ষেপ লৈছে SDRF আৰক্ষী ধৰি প্ৰতিষ্ঠা যিবিলাক বাহিনী আছে অসামৰিক প্ৰতিৰক্ষা বাহিনী সেই সকলোৱে ব্যৱস্থা কৰিছে। মই ভাষ্য ল'ম এই হিচাপত গোসানী আহি আছে, সেই হিচাপত এটা এটা গোসানীকে আমি বাঁহৰ ওপৰত উঠাই শান্তিত আমি জলত দিয়া হৈছে। এতিয়ালৈকে ভগৱানৰ কৃপাত মাৰ আশীৰ্বাদত চবেই ঠিকেই চলি আছে। বতৰো আমাক মাক ঠিকেই কৰি দিছে, আগতকৈ বহুত ভাল কৰি দিছে, পানীও বঢ়া নাই। সেইকাৰণে আমি ভাবিছোঁ মাৰ আশীৰ্বাদ আমাৰ টাউনৰ ওপৰত, আমাৰ ৰাইজৰ ভক্তপ্ৰাণ ৰাইজৰ ওপৰত আছে। আজি বতৰো কিছু ফৰকাল যাৰ বাবে সুবিধা হৈছে ভক্তসকলৰ মাজত। মই দেখুৱাইছোঁ ইখনৰ পিছত সিখনকৈ পূজা মণ্ডপৰ প্ৰতিমা আজি অনা হৈছে আৰু মই ভাষ্য ল'ম কি ক'ব প্ৰতিমা বিসৰ্জন চলি আছে। আজি যোৱাকালি বতৰ হেৰি নাছিলে, ফৰকাল নাছিলে, এতিয়া মা দুৰ্গা আশীৰ্বাদত বতৰ ফৰকাল হৈছে, বৰষুণ নাই দিয়া আৰু আমি মাৰ আগত আশীৰ্বাদ প্ৰণাম জনাম, যেনেকে বতৰ ভাল হয় আৰু মা কৈলাশ যাত্ৰা যেনেকে শুভ হৈ যায় আৰু মায়ে আমাৰ সকলোকে আশীৰ্বাদ দি যায়। ভক্তৰ কামনা যাতে অনাগত দিনবোৰ শান্তি কামনা মংগল কামনা কৰিছে সকলোৱে। আৰু মই দেখুৱাইছোঁ এইধৰণেই আজি প্ৰতিমা বিসৰ্জন দিয়া হৈছে শিৱসাগৰ থানামুখ দিখৌ শিৱসাগৰ থানামুখৰ দিখৌ ঘাটত। এয়া মই দেখুৱাইছোঁ শিৱসাগৰ এয়া মাক আজি বিদায় দিছে দুৰ্গা মাক। এয়া মই দেখুৱাইছোঁ এয়া আনন্দ উৎসাহেৰে পাৰ কৰিলে কি ক'ব আজি বিদায় দিছে। বিদায় দিছে বৰ সুন্দৰ হৈছে আৰু আমি কোনো কষ্ট পোৱা নাই, চব ভালেই হৈছে। হয় এয়া মই পৰিৱেশ দেখুৱালোঁ শিৱসাগৰ থানামুখ দিখৌ ঘাটৰ পৰিৱেশ। আৰু আজি মই পুনৰ জনাইছোঁ শিৱসাগৰ চহৰৰ 13খন পূজা মণ্ডপৰ প্ৰতিমা আজি বিসৰ্জন দিয়া হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।